गोलाघाट मोड़ फुलनीत भिडिपिर द्वारा अवैध चोरांग काज जब्द। राज्य करोणार बंधर सूझ लाश चलाइए अवैध चोरांग काठर रमरमिया बेहा। मोड़ फुलनी खंड बन विषयार एक गोपन बुझाबुझिर आलमत कार्बी आंगलंगर पुरा एखन नथिपत्र तथा नंग प्लेट विहीन बोलेरो पिकअप वाहनत आजिर बजार मूल्य प्राय 3 लाख टकार अवैध चोरांग काठ बगीजान आरक्षी थाना 8 नं मोड़ फुलनी गांवरक्षी बाहिनीर प्राय 4 माह धरी अब्याहत रखा एक अभियानत आजि पुवा 5:30 उक्त अवैध चोरांग काठ भर्ति वाहनखन जब्द करा हय। जदिओ जानिबपरा मते गोलाघाट जिला DFOA एटा आरक्षी दल घटनार तदंत करिबले प्राय 7 बजाते पठुवार सन्दर्भत स्थानीय राइजे अभियोग उत्थापन करार लगते एक क्षेत्रटोत एक रहस्य आछे बुलि मन्तव्य करे। अवैध ना अवैध गाड़ीखन माने अवैध आरो गाड़ीखन आनिसिले तोमार माने काबियालम बुलि कैते हनिलु দীর্ঘদিনে বন বিভাগের মিটিয়ালি কলি একাংশ আসল এনেদরে কাঠ মাফিয়ে দৈনিক সরবরাহ করে কাঠ এই ক্ষেত্রে কি কোন বন বিভাগের এজন লোক তার মানে আমার এইবোর জড়িত নাই। কিন্তু মেইন কথা হল কি এটা এই রাস্তা গিয়ে থাকে বলে রাইজে কইছে আমি তো শুনেছো হে কিন্তু এটা তো রাইজে ধরে মেলে পেলে আমার দিছে গতিকে আমি লই যাওয়া কই ভিড় ভিড় আছে বলে শুনেছো হে মানে দেখা নাই না। লগতে এই ক্ষেত্রত আৰু এক অভিযোগ কৰা পৰিলক্ষিত হয় যে যি সময়ত করোনার সন্ত্ৰাসৰ বাবে জিলাখনৰ বিভিন্ন গ্ৰাম্যাঞ্চলত করোনা সংক্ৰমণ বৃদ্ধিৰ বাবে কন্টেইনমেন্ট জোন ঘোষণা কৰি আছে তেনে কন্টেইনমেন্ট জোনৰ সমীপত প্ৰশাসনৰ SOP উলংঘা কৰি এনে বন্ধৰ দিনত এনে অবৈধ চোৰাং কাঠ বন বিভাগৰ মিটিৰালিত সমাপন করার বাবে আৰু বন বিভাগে মৌনতা অবলম্বন কৰি সেই মুহূৰ্তলৈকে একো ব্যৱস্থা নোলোৱাত ৰাইজে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যক আহ্বান জনায় যে অতি শীঘ্ৰে উক্ত বন বিষয়াক অন্য স্থানলৈ বদলি তথা উক্ত সুবিধাবাদী দুষ্ট চক্ৰক নাকি লগাব লাগে। এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত শাসনাধিষ্ঠ চৰকাৰখনে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া দৰ্শনীয় হ'ব। বিও রিপোর্ট আওয়ারলি টাইমস। সময় কিমান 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 সময় মানে এতিয়া গম পোৱা মতে তো 5টা বজা বুলি কোৱা শুনিছো। অনুমানে কিমান টকা কাট আছে গাইছো কিমান টকা কিমান টকা কাট আছে কিমান টকা কাট এতিয়া মই এটো কব কি কব বন বিভাগৰ যিটো কাৰ্যালয় মোৰ ফুলনি খণ্ড বন কাৰ্যালয়ৰ সন্মুখেদি পাৰ হৈছে খণ্ড বন মানে কাৰ্যালয়টো একেবাৰে সন্মুখেদি তাতে কেইবাজনো আচলতে বন বিষয়া আছিলে। আজি বিড অফিচাৰক ফোন কৰা হৈছে ফোন চুইচ অফ কালি বিড অফিচাৰক জনোৱা হৈছে কিন্তু তেওঁলোকে কৈছিলে কোন ভিডিপি কিয় ডিউটি দি আছে তেনেধৰণে প্ৰশ্ন কৰিছে কব এই ক্ষেত্ৰত চাওক মই সেইটো বিষয়লৈ এইবোৰ নকৰোঁ। তাৰমানে কথাটো হ'ল কি তেওঁলোকে এতিয়া কি ধৰণৰ চুইচ অফ কৰিছে বা কি ধৰণৰ কি পাতিছে মই নাজানো। আমিতো বেলেগ চাইডৰ পৰা আহিছোঁ আহি যিটোৰ পৰা আহি আছোঁতো গতিকে এতিয়া গম পাই পেলাই এতিয়া এতিয়া ইয়াৰ ৰাইজে কৈছে পেলাই তেওঁ চুইচ অফ কৰি থৈছে গতিকে কিহৰ কাৰণে চুইচ অফ কৰিছে সেইটো কৈছে মই ক'ব নোৱাৰিম বাৰু। এইখিনিতে আৰু এটা কথা শুনো যিহেতু এটা ফোন আহিছিলে গাড়ীখন ধৰাৰ সময়ত যিজন কাঠৰ মালিক আছিলে যি যলৈ কাঠখিনি নি আছিলে তেওঁ ফোন কৰি ফোনত অন লাউড স্পীকাৰ দি কোৱা হৈছে যে তেখেতে কৈছে যে গাড়ীখন বিট অফিচ ৰেঞ্জ অফিচলৈ লৈ যাওক। এজন কাঠ মাফিয়া আছিলে কেনেদৰে ক'ব পাৰে যে ৰেঞ্জ অফিচলৈ গাড়ীখন লৈ যাওক বুলি সেইটো এতিয়া মই ক'ব নোৱাৰিম ধৰক মই এইটোৱে জানো যে এতিয়া ৰাইজে যেতিয়া ইয়াৰ গাঁৱৰক্ষী বাহিনীয়ে গোটেই ৰাইজে লগ লাগি ধৰিছে গতিকে আমাক এতিয়া মানে মানে ৰেঞ্জৰ পৰা দিছে পঠাই আহিছোঁ আমি এতিয়া গাড়ীখন মানে লৈ যাওঁ। কিয় সেইটোৱে নহয় কিমান লাগে কওঁ বুলিও এটা শব্দ কৈছে তাৰ ক্ষেত্ৰত আপুনি কি কওঁ কিমান লাগে কওঁ সেইটো তেওঁ ভুল কৈছে বা তেনেকৈ ক'ব নালাগে। বন বিভাগৰ বন বিভাগ থকা অৱস্থাত ব্যাগুম এটা বন বিভাগ থকা অৱস্থাত এজন বন মাফিয়াৰ ইমান সাহস যে কিমান লাগে কওক তাৰমানে কি বুজাব যে বন বিভাগটো সম্পূৰ্ণভাৱে মিটিয়ালি কৰি পেলাই এনেদৰে দৈনিক সৰবৰাহ হৈ আছে এইটো মিটিয়ালিটো হ'ব নোৱাৰে কেতিয়াও মিটিয়ালি বাৰু আমাৰ লগত এইটো নাইয়ে
देखिसे तो आपन लगे मुख तो देखि आसे आमी तो आही जासु मते द्वितीय पछो तृतीय आमी धोई मिली लई जाऊ किंतु एबो एबो खतर मिटियाली नाय आपुनी एजन निष्ठावान बनकर्मी हिसाबे एटा कथा आमा कबो नि एकांख असलते इतिया ओखादो बनकर्मी कारणे आसले एनेदरे बनधंख यज्ञ चलि आसे नि ना सो हमरे एबो इटा तेलके सुवा सुतु कोत न एबो सेटाके करी आसे तेलके इटा ए माने प्रमाण पाले न होय आपन लगे इतिया No, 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 no.